শালমৰাৰ এটা পৰিয়ালত এতিয়া নাজল নাথল অৱস্থা। পুত্ৰৰ চিকিৎসাৰ বাবে আজি প্ৰায় ১৮টা বছৰে চিকিৎসা কৰি থাকিব লগা হৈছে। ১৮ বছৰীয়া এজন যুৱক মই দেখুৱাইছোঁ। ধনেশ্বৰ ভূঞাৰ যি পৰিয়াল, এই পৰিয়ালত এতিয়া আচলতে যুৱকজনক লৈ চিন্তিত হৈ পৰিছে। যুৱকজনৰ চিকিৎসা খৰচৰ বাবে বহু আচলতে ঘৰৰ লাম লাকতো হওক বা ঘৰৰ যিসমূহ সা সৰঞ্জাম বিক্ৰী কৰিব লগাৰ দৰে পৰিৱেশৰ সূচনা হৈছে। এটা কথা ক'ব লাগিব যে পৰিয়ালটো পোহপাল দিবৰ বাবে ধনেশ্বৰ ভূঞা নামৰ লোকজনে বহু কষ্ট কৰিব লগা হয়। তাৰ পাছতো কিন্তু আজি পৰ্যন্ত সম্পূৰ্ণ সুস্থ কৰি তুলিব পৰা নাই যুৱকজনক। যুৱকজনৰ নাম মণি মাধৱ ভূঞা। মই দেখুৱাইছোঁ, পিতৃ আৰু পুত্ৰ একেলগে বহি আছে। আমি অনিচ্ছা স্বত্বেও দেখুৱাব লগা হৈছে যে এজন উঠি অহা যুৱক, তেওঁক লৈ বহু আশা আছে পৰিয়ালটোৰ। যিধৰণে চিকিৎসা কৰাব লাগিছিল অৰ্থৰ অভাৱত, সেইধৰণে কৰাব পৰা নাই। অটল অমৃত বা আয়ুষ্মান কাৰ্ড আজি পৰ্যন্ত তেওঁলোকৰ হোৱা নাই। শেহতীয়াকৈ তেওঁলোকে মাজুলীৰ বিধায়কগৰাকীৰ লগত যোগাযোগ কৰি অটল অমৃত কাৰ্ডৰ যি ফৰ্ম ফিল আপ বা এনেকুৱা ধৰণৰ কামসমূহ তেওঁলোকে কৰিছে যদিও আজি পৰ্যন্ত লাভ কৰা নাই। পৰৱৰ্তী সময়ত হয়তো লাভ কৰিব। মই দেউতাকৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব, কেতিয়াৰ পৰা আপোনাৰ সন্তানৰ এনে অৱস্থা আৰু কি ক'ব, অকণমান থিয় হৈ ল'লে সুবিধা হ'ব, কি ক'ব এই মুহূৰ্তত। সংবাদ মাধ্যমেৰে মোৰ অশেষ শ্ৰদ্ধাৰে জনাইছোঁ, অতি দুখেৰে কৈছোঁ। ইয়াৰ এতিয়া বয়স 18 বছৰ, 2.5 বছৰ বয়সতে ইয়াৰ অসুখটো গম পাইছিলোঁ। কিন্তু চিকিৎসা কৰি আছোঁ যদিও ইয়াৰ সুফল আমি এতিয়ালৈকে পোৱা নাই। এতিয়া এই যোৱা মাৰ্চ মাহৰ পৰা আৰম্ভ হ'ল অসুখটো, আৰম্ভণি হ'ল। আকৌ তাক এতিয়া আমি ডিব্ৰুগড়নি ট্ৰিটমেণ্ট কৰিছোঁ যদিও সম্পূৰ্ণ তাৰ এতিয়া পেচাব ক্লিয়াৰ নহয়, আকৌ বন্ধ হৈ যায়। বন্ধ হৈ গ'লে মানুহটো ফুলি যায়। মই ক'বলৈ দুখ লাগে, ইমান কষ্ট কৰি মোৰ ঘৰত একো নাই। এতিয়া মই ৰাইজৰ পৰা খুজি মেলি দুটকা চাৰিটকা গোটাই মেলি মই তাৰ ট্ৰিটমেণ্ট কৰি আছোঁ। মই এই নিউজ চেনেলৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক সৰ্বাৰ্থনাৰে জনাইছোঁ, মোৰ এই ল'ৰাটোৰ যাতে উন্নত চিকিৎসাৰ কাৰণে মোক সহায় কৰে। মই ইয়াতকৈ নোৱাৰোঁ, কি ক'ম। এই উন্নত চিকিৎসা কৰি যদি মোৰ ল'ৰাটো আৰোগ্য হয় তেতিয়া মই এই ল'ৰাটোক লৈ জীয়াই থাকিব পৰা মোৰ অকণমান সাহ থাকিব। আৰু ৰাইজকো মই অসমৰ প্ৰান্তে প্ৰান্তে থকা সকলো ৰাইজলৈকে জনাইছোঁ, এই ল'ৰাটোক যাতে চিকিৎসা কৰিবৰ কাৰণে অসমৰ ৰাইজেও যাতে মোক অকণমান সহায় কৰে। আচলতে এক কৰুণ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। অনিচ্ছা স্বত্বেও আমি দেখুৱাবলৈ বাধ্য, বাতৰিৰ খাতিৰত আমি দেখুৱাইছোঁ। পৰিয়ালটোৱে আহ্বান জনাইছে ঘৰখনৰ যি সন্তান তেওঁক সুস্থ কৰি তোলাৰ বাবে অপ্ৰাণ চেষ্টা চলোৱা পৰিলক্ষিত হৈছে। আমি সামগ্ৰিকভাৱে সেই পৰিৱেশটো দেখুৱাইছোঁ। কি ক'বা, অকণমান তোমাৰ পৰা জানিবলৈ চেষ্টা কৰিম যে স্বাস্থ্য বৰ্তমান সময়ত কেনেকুৱা হৈ আছে। স্বাস্থ্য এতিয়া বৰ্তমান সময়ত মোৰ খুবেই বেয়া, আৰু চিকিৎসা কৰি আছোঁ। মই ডাক্তৰৰ লগৰ পৰা আমি ডিব্ৰুগড় চিকিৎসা কৰি আছোঁ, দেউতাৰ পৰাপক্ষলৈকে চিকিৎসা কৰাই আছে। এতিয়া আৰ্থিকভাৱে বহুত মানে দুৰ্বল হৈ আহিছে, চিকিৎসা কৰিব পৰা সামৰ্থ্য নাই। তুমি কোন ক্লাছত পঢ়ি আছা? মই এইবাৰ বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ পঢ়ি আছোঁ। ঘৰত কোন কোন? ঘৰত দেউতা আছে, মা আছে, দাদা আছে। চৰকাৰলৈ কি আহ্বান জনাবা? চৰকাৰে যাতে আহ্বান হৈছে মোক যাতে চিকিৎসাৰ কাৰণে সহায় কৰে, আৰ্থিক সহায় কৰে, যাতে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াই অনুৰোধ জনাইছোঁ। আচলতে সেই পৰিৱেশটো তেওঁৰ পৰা আমি ল'বলৈ চেষ্টা কৰিলোঁ। তেখেতে যুৱকজনে, ছাত্ৰজনে নিজেই কৈছে, গ্ৰেজুৱেশ্যন কৰি আছে বৰ্তমান সময়ত, নিজে কৈছে যে বহু অসুস্থ হৈ আছে। ঘৰখনৰ যি পৰিৱেশ, সেই পৰিৱেশো আৰ্থিকভাৱে টনকিয়াল নহয়। তেওঁলোকে আশা কৰিছে যে মুখ্যমন্ত্ৰীজনে তেখেতলোকক সহায় কৰক। অটল অমৃত বা অটল অমৃত কাৰ্ড হ'ব যদিও বা তাৰ জৰিয়তে চিকিৎসা হ'ব যদিও, কি ধৰণে হ'ব, উন্নত চিকিৎসাৰ বাবে অসমৰ পৰা যুৱকজনক বাহিৰলৈ লৈ যাব লাগে। মুখ্যমন্ত্ৰীজনে যদি এই পৰিয়ালটোক, দুখীয়া এই পৰিয়ালটোক যদি সহায় কৰে, তেতিয়াহ'লে ধমেশ্বৰ ভূঞাৰ ঘৰলৈ আচলতে হাঁহি বিৰিঙি উঠিব, হাঁহি ঘূৰাই আনিবৰ বাবে তেওঁলোকে আহ্বান জনোৱা পৰিলক্ষিত হৈছে।
প্রতিজন।